জনপ্ৰিয় অভিনেত্ৰী জুপিতৰা ভূঞাৰ অৱশেষত প্ৰেমিকৰ ৰহস্য ফাদিল। আপোনালোকে নিশ্চয় গম পাইছিলে যে জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে সামাজিক মাধ্যমত নিজে শ্বেয়াৰ কৰিছিল, প্ৰথম স্বামীৰ লগত ডিভৰ্চ হোৱাৰ পিছত তেওঁ পুনৰ বিবাহপাশত আবদ্ধ হ'ব বুলি এটা সাক্ষাৎকাৰত কৈছিল। পিছে তেখেতে জনোৱা নাছিল তেখেত কাৰ সৈতে বিবাহপাশত আবদ্ধ হ'ব। পিছে সামাজিক মাধ্যমৰ কেইটামান তথ্যৰ পৰা জানিব পৰা গৈছে যে তেওঁ কাৰ সৈতে আচলতে বিবাহপাশত আবদ্ধ হ'ব। হয়, সামাজিক মাধ্যমত প্ৰায় এইজন যুৱকৰ সৈতে প্ৰায় সঘনাই দেখা পোৱা যায় অভিনেত্ৰী জুপিতৰা ভূঞাক, য'ত যুৱকজনে এখন ফটো শ্বেয়াৰ কৰি লিখিছিল যে গেছ হু ইজ উইথ মি। আৰু এনেধৰণৰ কেইখনমান ফটো শ্বেয়াৰ হোৱাৰ পিছতে বহুজনে কমেণ্ট কৰিছে এনেদৰে, দাদা আপুনি বাক ভাল পায় নেকি? আৰু এজনে আকৌ লিখিছে, বা তোমাৰ গাৰ্লফ্ৰেণ্ড নেকি? আৰু এনেদৰে বহুজনে বহু ধৰণৰ কমেণ্ট কৰি সুধিছে। আৰু সামাজিক মাধ্যমত দেখা ফটোসমূহৰ পৰাই আৰু যুৱকজনে লিখা পোষ্টবোৰৰ পৰাই আচলতে এটি কথা গম পাব পাৰি যে সঁচাকৈয়ে দুয়ো কিবা সম্পৰ্কত আছে। আৰু এই বিষয়ত আপোনালোকে কিভাৱে সঁচাকৈয়ে বাৰু দুয়ো প্ৰেমৰ সম্পৰ্কত আছে নেকি?